ইলেকশনের সময় এই ইন্ডিয়া এলায়েন্সটা নাথাকিব, ইলেকশনের সময়লৈকে নাথাকিব। মই ইমান নাজানো, আপুনি কোৱা শুনিছোঁ কমলাক্ষ দেৱকে আছে বুলি কৈছে, এইটো নতুন কথা নহয়। তেওঁলোকে বেলেগ দলক পাত্তা নিদিয়ে, তেওঁলোকে লাষ্টত অখিল গগৈ ডাঙৰীয়াকো লেং মাৰিব, আৰু কালিতো টি এম চিক চিট নিদিওঁ বুলি কৈছেই, মানে সুস্মিতা দে ডাঙৰীয়ানী আৰু দেৱ ডাঙৰীয়ানী আৰু ৰিপুণ বৰা ডাঙৰীয়াক লেং মাৰিছেই। কেইদিনমানৰ পাছত ৰুণজ্যোতি গগৈ ডাঙৰীয়াকো লেং মাৰিব, গতিকে কংগ্ৰেছে বিশ্বাস কৰিব নোৱাৰি। কংগ্ৰেছে তেওঁলোকৰ সহযোগী দলবিলাকক লেং মৰাটো এটা ইতিহাস আছে, যে এইবাৰো তাৰ পুনৰাবৃত্তি। ইলেকশ্যনৰ সময়ত এই ইন্ডিয়া এলায়েন্সটো নাথাকিব, ইলেকশ্যনৰ সময়লৈকে নাথাকিব। মই ইমান নাজানো, আপুনি কোৱা শুনিছোঁ কমলাক্ষ দেৱকে আছে বুলি কৈছে, এইটো নতুন কথা নহয়। তেওঁলোকে বেলেগ দলক পাত্তা নিদিয়ে, তেওঁলোকে লাষ্টত অখিল গগৈ ডাঙৰীয়াকো লেং মাৰিব, আৰু কালিতো টি এম চিক চিট নিদিওঁ বুলি কৈছেই, মানে সুস্মিতা দে ডাঙৰীয়ানী আৰু দেৱ ডাঙৰীয়ানী আৰু ৰিপুণ বৰা ডাঙৰীয়াক লেং মাৰিছেই। কেইদিনমানৰ পাছত ৰুণজ্যোতি গগৈ ডাঙৰীয়াকো লেং মাৰিব, গতিকে কংগ্ৰেছে বিশ্বাস কৰিব নোৱাৰি। কংগ্ৰেছে তেওঁলোকৰ সহযোগী দলবিলাকক লেং মৰাটো এটা ইতিহাস আছে, যে এইবাৰো তাৰ পুনৰাবৃত্তি। ইলেকশ্যনৰ সময়ত এই ইন্ডিয়া এলায়েন্সটো নাথাকিব, ইলেকশ্যনৰ সময়লৈকে নাথাকিব। মই ইমান নাজানো, আপুনি কোৱা শুনিছোঁ কমলাক্ষ দেৱকে আছে বুলি কৈছে, এইটো নতুন কথা নহয়। তেওঁলোকে বেলেগ দলক পাত্তা নিদিয়ে, তেওঁলোকে লাষ্টত অখিল গগৈ ডাঙৰীয়াকো লেং মাৰিব, আৰু কালিতো টি এম চিক চিট নিদিওঁ বুলি কৈছেই, মানে সুস্মিতা দে ডাঙৰীয়ানী আৰু দেৱ ডাঙৰীয়ানী আৰু ৰিপুণ বৰা ডাঙৰীয়াক লেং মাৰিছেই। কেইদিনমানৰ পাছত ৰুণজ্যোতি গগৈ ডাঙৰীয়াকো লেং মাৰিব, গতিকে কংগ্ৰেছে বিশ্বাস কৰিব নোৱাৰি। কংগ্ৰেছে তেওঁলোকৰ সহযোগী দলবিলাকক লেং মৰাটো এটা ইতিহাস আছে, যে এইবাৰো তাৰ পুনৰাবৃত্তি। ইলেকশ্যনৰ সময়ত এই ইন্ডিয়া এলায়েন্সটো নাথাকিব, ইলেকশ্যনৰ সময়লৈকে নাথাকিব। মই ইমান নাজানো, আপুনি কোৱা শুনিছোঁ কমলাক্ষ দেৱকে আছে বুলি কৈছে, এইটো নতুন কথা নহয়। তেওঁলোকে বেলেগ দলক পাত্তা নিদিয়ে, তেওঁলোকে লাষ্টত অখিল গগৈ ডাঙৰীয়াকো লেং মাৰিব, আৰু কালিতো টি এম চিক চিট নিদিওঁ বুলি কৈছেই, মানে সুস্মিতা দে ডাঙৰীয়ানী আৰু দেৱ ডাঙৰীয়ানী আৰু ৰিপুণ বৰা ডাঙৰীয়াক লেং মাৰিছেই। কেইদিনমানৰ পাছত ৰুণজ্যোতি গগৈ ডাঙৰীয়াকো লেং মাৰিব, গতিকে কংগ্ৰেছে বিশ্বাস কৰিব নোৱাৰি। কংগ্ৰেছে তেওঁলোকৰ সহযোগী দলবিলাকক লেং মৰাটো এটা ইতিহাস আছে, যে এইবাৰো তাৰ পুনৰাবৃত্তি। ইলেকশ্যনৰ সময়ত এই ইন্ডিয়া এলায়েন্সটো নাথাকিব, ইলেকশ্যনৰ সময়লৈকে নাথাকিব। মই ইমান নাজানো, আপুনি কোৱা শুনিছোঁ কমলাক্ষ দেৱকে আছে বুলি কৈছে, এইটো নতুন কথা নহয়। তেওঁলোকে বেলেগ দলক পাত্তা নিদিয়ে, তেওঁলোকে লাষ্টত অখিল গগৈ ডাঙৰীয়াকো লেং মাৰিব, আৰু কালিতো টি এম চিক চিট নিদিওঁ বুলি কৈছেই, মানে সুস্মিতা দে ডাঙৰীয়ানী আৰু দেৱ ডাঙৰীয়ানী আৰু ৰিপুণ বৰা ডাঙৰীয়াক লেং মাৰিছেই। কেইদিনমানৰ পাছত ৰুণজ্যোতি গগৈ ডাঙৰীয়াকো লেং মাৰিব, গতিকে কংগ্ৰেছে বিশ্বাস কৰিব নোৱাৰি। কংগ্ৰেছে তেওঁলোকৰ সহযোগী দলবিলাকক লেং মৰাটো এটা ইতিহাস আছে, যে এইবাৰো তাৰ পুনৰাবৃত্তি। ইলেকশ্যনৰ সময়ত এই ইন্ডিয়া এলায়েন্সটো নাথাকিব, ইলেকশ্যনৰ সময়লৈকে নাথাকিব। মই ইমান নাজানো, আপুনি কোৱা শুনিছোঁ কমলাক্ষ দেৱকে আছে বুলি কৈছে, এইটো নতুন কথা নহয়। তেওঁলোকে বেলেগ দলক পাত্তা নিদিয়ে, তেওঁলোকে লাষ্টত অখিল গগৈ ডাঙৰীয়াকো লেং মাৰিব, আৰু কালিতো টি এম চিক চিট নিদিওঁ বুলি কৈছেই, মানে সুস্মিতা দে ডাঙৰীয়ানী আৰু দেৱ ডাঙৰীয়ানী আৰু ৰিপুণ বৰা ডাঙৰীয়াক লেং মাৰিছেই। কেইদিনমানৰ পাছত ৰুণজ্যোতি গগৈ ডাঙৰীয়াকো লেং মাৰিব, গতিকে কংগ্ৰেছে বিশ্বাস কৰিব নোৱাৰি। কংগ্ৰেছে তেওঁলোকৰ সহযোগী দলবিলাকক লেং মৰাটো এটা ইতিহাস আছে, যে এইবাৰো তাৰ পুনৰাবৃত্তি।